উঠিছো বাতৰি শেষ অংশলৈ। প্ৰকৃতিৰ সৈতে বিলীন কৰক আপোনাৰ জীৱন। অকপকোৱা বাট অনবৰতে মেঘৰ লুকা ভাকো। মেঘালয়ৰ পশ্চিম খাচী পাহাৰত অৱস্থিত এক অপূৰ্ব সৌন্দৰ্যৰে ভৰা এটুখৰ বিশেষ ঠাই। সকলে প্রকৃতিক ভাল পায়, প্রকৃতির সৌন্দর্যের মাজত কিছু সময় বিলীন হব বিচাৰে, সেই সকলৰ বাবে এখন নৈসর্গিক ঠাইৰ সন্ধানত অকুয়া পকুয়া পথেৰে অনবৰতে মেঘে লুকা ভাকু খেলি থকা ওখ ওখ পাহাৰৰ মাজেৰে নিউজ এইটিনৰ এক বিশেষ যাত্রা। এই যাত্রা দুধনৈৰ পৰা মেঘালয়ৰ পশ্চিম খাচী পাহাৰত অৱস্থিত এক অপূৰ্ব সৌন্দৰ্যৰে ভৰা এডোখৰ ঠাইলৈ। দুধনৈৰ পৰা দক্ষিণ দিশে 217 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে মাত্ৰ 69 কিলোমিটাৰ অতিক্ৰম কৰিলেই পোৱা যায় সেই বিশেষ ঠাইডোখৰ। বেশি ভাল লাগিছে, ইমান ধুনীয়া জায়গা, সকলো মানুহে আহিব লাগে, একদম মানে ষ্ট্ৰেছ ফ্রি যিটো কয়, একদম মানসিকভাৱে মানে একদম তৃপ্তি পোৱা যায় আৰু ইয়াতে, ইমান মানে একদম কমাৰ্চিয়েল লাইফ এটাৰ পৰা বহুত মজা। আৰু এয়াই হৈছে মেঘালয়ৰ পশ্চিম খাচী পাহাৰত অৱস্থিত বিশাল চিনমা জলপ্ৰপাত, যিটো জলপ্ৰপাত এতিয়াও কোনো সংবাদ মাধ্যম যোগে প্ৰচাৰ হোৱা নাই। আৰু নিউজ এইটিনেই হৈছে প্ৰথম আৰু একমাত্ৰ সংবাদ মাধ্যম যিয়ে পোনপ্ৰথমবাৰৰ বাবে এই জলপ্ৰপাতত উপস্থিত হৈ ইয়াৰ দৃশ্য দৰ্শকসকলৰ মাজত উপস্থাপন কৰিবলৈ সক্ষম হৈছে। সুউচ্চ তথা বহল এই জলপ্ৰপাতৰ জলৰাশি নিৰৱিচ্ছিন্নভাৱে পৰি থকা দৃশ্য চাবলৈ সেই স্থানত ভিৰ কৰে বহু প্ৰকৃতিপ্ৰেমীয়ে। এই জলপ্ৰপাতৰ সৌন্দৰ্য কেমেৰাত আবদ্ধ কৰাৰ লগতে জলপ্ৰপাতৰ সৈতে চেলফি উঠাটো ব্যস্ত বহুজন। ৰাজ্য তথা দেশত শেহতীয়াকৈ যিহেতু কৰোণাৰ প্ৰকোপ হ্ৰাস পাবলৈ আৰম্ভ কৰিছে আৰু মানুহেও এতিয়া মুকলি মনেৰে চলা ফুৰা কৰি স্বাভাৱিক জীৱন যাত্ৰালৈ পুনৰ উভতি আহিছে, তেনে সময়তেই প্ৰকৃতিৰ বৰফ বিচাৰি বহুতেই এতিয়া ঢাপলি মেলিছে এই জলপ্ৰপাতটিলৈ। বিলীন হৈছে প্ৰকৃতিৰ মাজত জলপ্ৰপাতৰ পাৰত ৰৈ থাকিলে আপুনিও দেখিবলৈ পাব জলৰাশিৰ কণিকা আৰু সূৰ্যৰ ৰশ্মিৰ সংমিশ্ৰণত উৎপত্তি হোৱা সাত ৰঙী ৰামধেনু। ইমান ধুনীয়া সৌন্দৰ্য, এনে মনোৰম এনেকুৱা জলপ্ৰপাত আচলতে সচৰাচৰ দেখিবলৈ পোৱা নাযায়। শ্বিলঙত আমি জলপ্ৰপাত দেখিছোঁ, কিন্তু শ্বিলঙৰ মেঘালয়ৰ এক অংশ, কিন্তু ইমান ডাঙৰ, ইমান ধুনীয়া আৰু ইমান ওচৰৰ পৰা চাব পাৰি, যিটো মানে কল্পনাৰো বাহিৰত, ইমান মনোরম দৃশ্য। পানি আহি আছে গাত, পানি ছিটিকি আছে গাত, কি মজা! কৰ পৰা হয়? আমাৰ চৰাইদেউত হয় মোৰ ঘৰ, ইয়াত আহিছোঁ, বাহঁতৰ লগত আহিছোঁ, মই এতিয়া দুধনৈতে থাকোঁ। ইয়াত আহি বহুত বেছি ভাল লাগিছে, ইমান সুন্দৰ পৰিৱেশ, ৱাটাৰফলটো কিমান ধুনীয়া, ইয়াৰ প্ৰাকৃতিক দৃশ্য কিমান ধুনীয়া, এইফালে ৰৈ থাকোঁতে পানী আহি আহি গাত পৰি আছে, ইমানেই বেছি ভাল লাগিছে ক'বই নোৱাৰোঁ। আমি ৰামধেনু দেখিলোঁ। হয়, ৰামধেনু দেখিছোঁ, ইমান ধুনীয়াকৈ এইফালে পানী পৰি আছে আৰু এইফালে ৰামধেনু ওলাই আছে। পৰ্যটনস্থলীৰ বাবে যথেষ্ট সম্ভাৱনাময় এই জলপ্ৰপাতটোৰ ক্ষেত্ৰত মেঘালয় চৰকাৰে এতিয়ালৈকে বিশেষভাৱে গুৰুত্ব দিয়া পৰিলক্ষিত হোৱা নাই যদিও দৈনিক অসম আৰু মেঘালয়ৰ বিভিন্ন প্ৰান্তৰ শ শ পৰ্যটকেৰে ভৰি পৰে এই চিনমা জলপ্ৰপাত।